Pam my result about Zodi Sestakuru. Kintu Dipankar BJP official as a Dipankar Prada Kortoga Jodi Live Lobo Porazai. Dipankar Ami Hongjukto Apunakote, Yar Purbea Puni de Kwasil the Baspei Bobano Tetimote Bikala Ayuzon Solise. Tini has a looker up penor or bottom of visa Ayuzon Soliase, would get Tar Puribe Kenequa, Dangor screen the Kibulupago Sapuna Pispine. Gaurav Gogoi agrogati labh korise ei muhurto dangor khobor Gaurav Gogoi agrogati labh korise postal ballotot Gaurav Gogoi agbahi ase amar hatot bitong totho ahi porise aji ahomor somosti somuhor postal ballotor jot eporjonto poa hoise aru tar bitor Gaurav Gogoi postal ballotor khetrot agbahi ase aru pispori ase Tapan Kumar Gogoi Gaurav Gogoir pakhe prothom to khobor ei somostitot pray 17000 ko adhik postal ballot asil ami onurodh janaisu amak totkhonat khongjog kori dibole Gautam Borar khoite Jorhatar pora ami postal ballotor porikhankha tu lobole chesta korim hoyto kichu khomoy lagibo final update karon Gautam ase ei muhurtot bhutkendor bahirot bhitorot ase amar result update timor protinidhi tathapito ami janibo bisaim Gaurave agrogoti labh korise prothom tu agrogoti nidishto khobor eta somosti hisabe aru ei khobor onukori Gaurav Gogoi congressor party Jorhat somostit ahomor prothom tu nidishto khobor tar agrogoti labh kori ase aru tar biporite duta somostit bharatiya janata party jutor party agrogoti labh korise aru ei duta hoise সমষ্টি দুটা আমি সাবলে চেষ্টা করিম কংগ্রেস এটা সমষ্টিত আৰু সমষ্টি হিচাপে এতিয়া লগে তথ্য আহা নাই অপেক্ষা কৰি আছো আৰু এটা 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 সমষ্টিৰ গণনা শেষ হৈছে পোষ্টেল বেলটৰ এটা সমষ্টিৰ গণনা শেষ হৈছে আৰু ইটো সমষ্টিৰ অগ্ৰগতি লাভ কৰি আছে এই খবৰ আহিছে আৰু গৌতমৰ সৈতে সংযুক্ত হবলৈ চেষ্টা কৰিম লগে লগে দীপাংকৰ থাকিব সংখ্যা বৃদ্ধি পাইছে দুখো আখন প্ৰায় আমি দেখিছো যে অর্ধেক সমষ্টিৰ আধা সমষ্টিৰ গণনা শেষ হবলৈ বেছি সময় নালাগিব কাৰণ 211 খন হৈছে গৰিকে 211 খন আমি চাও 272 সংখ্যা কেতিয়া অতিক্ৰম কৰে 213 আৰু ইয়াত 144 59 এই সংখ্যা দুইটা জুতৰ প্ৰধান দুটা জুত প্ৰধান দুটা মিত্ৰ জুত বিজেপি মিত্ৰ জুত আমি স্ক্ৰিনৰ একেবাৰে ওপৰত দিছো 155 আৰু তাৰ ওপৰতে দিছো আমি মিত্ৰ জুত ইনডি মিত্ৰ জুত ইণ্ডিয়া এলায়েন্স আৰু তেওঁলোকক দিছো 62 অন্যান্য 8 খন আৰু এই পৰ্যন্ত জিকাৰ কোনো খবৰ আহা নাই জিকাৰ খবৰ আহিবলৈ বহু সময় লাগিব অৱশ্যে এটা কথা আমি ইভিএমৰ গণনা কৰি থাকোঁতে এবাৰ বৰ আচৰিত হোৱা খবৰ আছিল আমি মই নিজে চাইছিলোঁ প্ৰণৱ মুখাৰ্জী পশ্চিমবংগৰ এটা সমষ্টি আমি পোষ্টেল বেনটৰ হিচাপ নিকাশ কৰি থাকোঁতে হঠাৎ দেখিলোঁ ফলাফল ওলাই গ'ল এটা সমষ্টি হুলস্থুল কৰি বিচাৰি চালোঁ তেতিয়া অৱশ্যে ইণ্টাৰনেট ব্যৱস্থা আৰম্ভ হৈছিল 8:45 মানলৈ পশ্চিমবংগৰ সমষ্টিৰ ৰিজাল্ট ইভিএম গণনা কৰি শেষ কৰি Declare কৰি দিলে এনেকুৱা হয় ভিএমত মোৰে নিজৰ অভিজ্ঞতা আছে হয় দীপাংকৰ সংযুক্ত হৈ আছে নেকি আৰু গৌতম বৰা সংযুক্ত কৰিবলৈ আমি চেষ্টা কৰিছো দীপাংকৰ হয় জয় জয়ন্ত বাজপেয়ী ভৱনৰ মুখ্য কাৰ্যালয়ত উপস্থিত আছো আৰু বিগ স্ক্ৰীন লগাই দিয়া হৈছে ইয়াতো যি ধৰণৰ পূৰ্বানুমান কৰা হৈছিল সাৰচক পাৰ সেই ধৰণৰ লক্ষ্যত বিজেপি গৈ উপনীত হ'ব নাই সেয়া এই মুহূৰ্তত দৃষ্টি নিবদ্ধ আছে কাৰণ বিগ স্ক্ৰীন তাৰ লগে লগে বাজপেয়ী ভৱনত কৈছো যে ইটোৰ পিছত আনটো কাৰ্যসূচী আজি ইয়াত ৰখা হৈছে বিশেষকৈ আজি কেইবাটাও নামনি অসমৰ দলৰ নামৰ দল ইয়াত আমন্ত্ৰণ কৰি অনা হৈছে অৰ্থাৎ নাম প্ৰসংগৰে মুখৰিত হ'ব আধ্যাত্মিকতাৰ পৰিৱেশ দেখিবলৈ পোৱা যাব আগবেলাটো কিন্তু পিছবেলালৈ ৰৈ নাথাকি যেন দুপৰীয়াৰ ভাগতে সমগ্ৰ ৰাজনৈতিক ছবিখন এক প্ৰকাৰ স্পষ্ট হৈ পৰাৰ এক প্ৰকাৰ দিশত গতি কৰিছে বিজেপি দলে কাৰণ যিদৰে বিভিন্ন সংখ্যাত বৰ্তমান লিড লৈ আছে কিন্তু শেহতীয়া যি অসমৰ খবৰ দৰ্শকসকলক আমি জনাইছো যে যোৰহাটত বৰ্তমান গৌৰৱ গগৈয়ে বৰ্তমান পষ্টেল ভোটত আগবাঢ়ি আছে কিন্তু মই পাকঘৰৰ পৰিৱেশ দেখুৱাম এই মুহূৰ্তত যে বিজেপিৰ মুখ্য কাৰ্যালয় বৰ্তমান পাকঘৰত বৰ্তমান ভীষণ ব্যস্ত কাৰণ 3,000-5,000 বিজেপিৰ অনুৰাগী বিজেপিৰ কৰ্মকৰ্তাক আদৰিবলৈ এক প্ৰকাৰ প্ৰস্তুতি চলোৱা হৈছে 5টাকৈ চৌকা বৰ্তমান জ্বলি উঠিছে এইদৰে জিলেপি বৰ্তমান ইয়াত বনাই ৰখোৱা হৈছে কাৰণ মুখ মিঠা কৰি বৰ্তমান আজি কাৰ্যকৰ্তা বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰৱেশ কৰিব পুৰি বনোৱা হ'ব আৰু মই যদি দেখুৱাও তেতিয়াহ'লে কচুৰি বনোৱাৰ যি পৰিক্ৰমা বৰ্তমান ইয়াত চলি আছে প্ৰায় 20-25 গৰাকী কৈ ইয়াত ইয়াত দীপাংকৰ আমি আহিম আমি পুনৰ এবাৰ মূল তালিলৈ উভতি আহিছো এশ
57খন আখনৰ 157 বাখস্তি আৰু অন্যান্য পোষ্টেল বেলটৰ যি পৰীক্ষা আহিছে সেই অনুসৰি খুব দ্রুত গতিত আগবাঢ়িছে আৰু এই সংখ্যা ৰাজ্যসমূহৰ কেনে ধৰণৰ অগ্ৰগতি কিছু ৰাজ্যৰ আহিছে তাৰ ভিতৰতে আমি স্ক্ৰীনত দেখুৱাইছো ৰাজ্যসমূহৰ সমষ্টি কেন্দ্ৰিক অগ্ৰগতি 227খন 157 বাখস্তি 8 মূল যি ফলাফলৰ অসমৰ দুখন আখনৰ ভাৰতীয় জনতা পাৰ্টি দুখনত আগবাঢ়ি আছে কংগ্ৰেছৰ এখন হয়তো আমাৰ স্ক্ৰীনত এড হোৱা নাই এতিয়াও যোৰহাট আমি এড কৰিবলৈ কংগ্ৰেছৰ অনুৰোধ জনালোঁ যোৰহাটত গৌৰৱ গগৈ আগবাঢ়ি আছে মিজোৰামত অন্যান্য আগবাঢ়ি আছে অন্যান্য দল অন্যান্য পাৰ্টি মানে এইটো চাবলগীয়া হ'ব মিজোৰামত মিজোৰামৰ এখনখন কোন জয় হয় অৱশ্যে মিজোৰামৰ এখনখন এবাৰ চৰ্চাত আছে আৰু এবাৰ এক্সিট পলতো দেখিবলৈ পোৱা গৈছে মিজোৰামৰ এখনখনক লৈ স্পষ্ট কাৰো নাই স্পষ্ট বিষয় আহিব পৰা নাই কেইখনমান আখনক লৈ এবাৰ উত্তৰ পূৰ্বাঞ্চলৰ বেছ চৰ্চা হৈ আছে তাৰ ভিতৰত ইনাৰ মণিপুৰ আৰু আউটাৰ মণিপুৰ ইনাৰ মণিপুৰ আৰু আউটাৰ মণিপুৰৰ এখন মেঘালয়ত এখন এন পি পিয়ে তুৰাত প্ৰতিদ্বন্দ্বিতা কৰিছে শক্তিশালী প্ৰতিদ্বন্দ্বিতা তুৰাত হ'ব ভাৰতীয় জনতা পাৰ্টীয়ে এন পি পিৰ প্ৰাৰ্থীক সমৰ্থন আগবঢ়াইছে গতিকে সেইখন আসনত অগ্ৰগতি লাভ কৰি আছে আৰু তাৰ বিপৰীতে শ্বিলঙৰ আসনখনত দুটা শক্তিশালী প্ৰাৰ্থী এন পি পি আৰু তাৰ লগে লগে ভি পি পি শ্বিলঙৰ এটা স্থানীয় প্ৰাৰ্থী স্থানীয় দল তেওঁলোকক ভি পি পি অগ্ৰগতি পাব বুলি এটা ভৱিষ্যৎবাণী কৰা হৈছিল নাগালেণ্ডৰ একমাত্ৰ আসনখনত এন ডি পি পি ৰুলিং পাৰ্টি তাত আচলতে অপজিশ্যন নাই তাৰ বিধানসভাতো বিৰোধী প্ৰায় নিশেষ হ'ব গতিকে তাত এই দলটোৱে অগ্ৰগতি পাব বুলি ভৱিষ্যৎবাণী আছিল চাবলগীয়া হ'ব পশ্চিমবংগ তৃণমূল 5 বিজেপি 8 বিজেপি অগ্ৰগতি যি এক্সিট পল আছিল এক্সিট পলত কিন্তু বিজেপি তৃণমূলতকৈ বেছি সংখ্যা দিয়া হৈছিল তৃণমূলক 11ৰ পৰা 16খন পৰ্যন্ত আসন দিয়াৰ বিপৰীতে বিজেপিক 26খনৰ পৰা 31খন আসন দিয়াৰ যি ভৱিষ্যৎবাণী আছিল আৰু 42খন আসন আছে পশ্চিমবংগত ঝাৰখণ্ডত 4খন আসনৰ ফলাফল আহিছে 3খন আৰু কংগ্ৰেছ এখন ইতিমধ্যে ৰাজ্যসমূহৰ পশ্চিমবংগত 13খন আসন 42খনৰ ভিতৰত পোষ্টেল বেলটৰ ফলাফল আহিছে 5-8 পশ্চিমবংগৰ ফলাফল চাবলগীয়া হ'ব বাও দুৰ্গ বাও শিবিৰৰ অস্তিত্ব কিমান দূৰ থাকে কংগ্ৰেছে তেওঁলোকৰ যি নিজৰ ঘাটি বিশেষকৈ অধীৰ ৰঞ্জন চৌধুৰীকে ধৰি শক্তিশালী নেতাসকল আছিল যোৱা বিধানসভাত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা লোকসভাত ক্ষমা কৰিব আৰু এইবাৰ কি ফলাফল হয় লোকসভা 156-8 158-8 গতিকে 228 এই সংখ্যা আৰু দিগন্ত হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত দিগন্ত ডাঙৰ খবৰ আহিছে যে পোষ্টেল বেলট প্ৰায় 17,000ৰো অধিক পোষ্টেল বেলটৰ ফলাফলৰ যি ট্ৰেণ্ডিং য'ত গৌৰৱ গগৈ লিড লৈ থকা বুলি এই মুহূৰ্তত খবৰ আহিছে আমি সবিশেষ সেই খবৰ জানিব বিচাৰিম নিশ্চয়কৈ জয়ন্ত চাওক সৰ্বাধিক পোষ্টেল ভোট এইবাৰ যোৰহাট সমষ্টিত যিহেতু আপুনি উল্লেখ কৰিছে 16,594টা পোষ্টেল ভোট এইবাৰ যিহেতু হৈছিল আৰু ইতিমধ্যে 8 বজাৰ লগে লগে পোষ্টেল ভোট গণনা আৰম্ভ হৈছে আৰু ভোট গণনা আৰম্ভ হ'ব আৰু দুটা সমষ্টি যিহেতু যোৰহাটত চৰকাৰী বালক বিদ্যালয়ত যি আচলতে ভোট গণনা কেন্দ্ৰ এই কেন্দ্ৰত দুটা সমষ্টি হ'ব যোৰহাট সমষ্টি আৰু সমষ্টি 18টা ৰাউণ্ডত শেষ হ'ব আৰু যোৰহাট সমষ্টি কানেক্টিভিটি ইছ্যুজ বতৰ বেয়া আজি গতিকে আজি নেটৱৰ্ক কানেকশ্যন কিমান ভাল হৈ থাকে সেইটোও চাবলগীয়া হ'ব সাংঘাতিকভাৱে আমি পুনৰ এবাৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম স্ক্ৰীণত যদি আমি দিব পাৰোঁ মূল সংখ্যা টেলি এয়া আমি দেখুৱাইছোঁ বিভিন্ন প্ৰান্তৰ আমি ভোট গণনা পেষ্টল বেলটৰ এই মুহূৰ্তৰ অগ্ৰগতিৰ খবৰ য'ত নেকি NDA এই মুহূৰ্তত 159খন আসনত অগ্ৰগতি লাভ কৰি আছে ইণ্ডিয়া এলায়েন্সে 62খন আসনত অগ্ৰগতি লাভ কৰি আছে আৰু অন্যান্যই বৰ্তমান 8খন আসনত অগ্ৰগতি লাভ কৰি আছে 229খন আসনৰ এই মুহূৰ্তত পোষ্টেল বেলটৰ আমি ট্ৰেণ্ডিং এই মুহূৰ্তত আগবঢ়াইছোঁ টিভিৰ স্ক্ৰীণত প্ৰতি মুহূৰ্তৰ আপডেট মুহূৰ্তে মুহূৰ্তে সলনি হৈছে এই পৰিসংখ্যা য'ত নেকি মিত্ৰজোঁট NDA মিত্ৰজোঁটে 159খন আসনত অগ্ৰগতি লাভ কৰি আছে ইণ্ডিয়া এলায়েন্সে 62খন আসনত অগ্ৰগতি লাভ কৰি আছে আৰু অন্যান্যই বৰ্তমান 8খন আসনত অগ্ৰগতি লাভ কৰি আছে কিছু আগবাঢ়িছে ক্ষিপ্ৰতাৰে 240 আমি চাওঁচোন আধাৰ ভিতৰত কিমান হয় তেতিয়া এটা অনুমান কৰিব পাৰোঁ নেকি অৱশ্যে এই যি পৰিসংখ্যা এই পৰিসংখ্যা একদম প্ৰথম পৰ্যায়ৰ পৰিসংখ্যা আৰ্লি টেন কিন্তু মোৰ হাতত কেইটামান তথ্য আছে আৰু এই তথ্যকেইটাৰ পৰা এটা কথা স্পষ্ট হৈছে জয়ন্ত যে কোনো কোনো ঠাইত ই ভি এমৰ গণনা আৰম্ভ হৈছে
ইভিএমৰ গণনা আৰম্ভ হৈছে মই যদি ইয়াত চাব পাৰো 103টা সমষ্টিত ইভিএমৰ গণনা এটা ৰাউণ্ড অন্ত পৰিছে দেখৰ 103টা সমষ্টিত আসলে আমি যে লিড দেখাইছো 167টা সমষ্টি 170টা হৈছে আৰু 170টাৰ ভিতৰত ইভিএমৰো কিন্তু 102টাৰ লিড আছে আৰু ইয়াত কংগ্ৰেছৰ ইভিএমৰ 58টা লিড সংযুক্ত হৈ আছে এটো আসলে ইভিএম প্লাস মানে পোস্টেল বেলট প্লাস ইভিএম লিড আৰু ইয়াত দুইটাৰে ব্ৰেকআপ আছে বৃদ্ধি হৈছে কংগ্ৰেছৰ 61খন আখনত কংগ্ৰেছৰ ইভিএমটো লিড আছে ইভিএম গণনা ৰাউণ্ডত ইভিএম প্লাস পোস্টেল বেলট আৰু ইভিএম প্লাস পোস্টেল বেলটৰ সংখ্যাটো বেলেগ গতিকে আমি যে স্ক্ৰীনত দেখুৱাইছো 173লৈ বৃদ্ধি পাইছে 171লৈ বৃদ্ধি পাইছে 72লৈ বৃদ্ধি পাইছে এখন কমিল 172 আৰু বিপৰীতে আমি দেখিছো 77 হৈ আছে আমি এই পরিসংখ্যা বিতংভাবে লৈ থাকিম অসমৰ দুখন দুখন হৈছে কংগ্ৰেছ দুখনত অগ্ৰগতি লাভ কৰিছে অসমৰ সংখ্যা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা অসমত কংগ্ৰেছ দুখনত অগ্ৰগতি লাভ কৰিছে আৰু কংগ্ৰেছৰ দুখন অগ্ৰগতি এই দুখন অগ্ৰগতি কংগ্ৰেছৰ এটা সবল স্থিতি অৱশ্যে কংগ্ৰেছৰ এবাৰ শক্তিশালী যুঁজ হৈছে চাৰিখনত তাৰ ভিতৰতে দুখন কংগ্ৰেছৰ পক্ষে সকলোৱে স্পষ্ট জনাদেশ পাব বুলি এক্সিট পলে কৈছে গতিকে কংগ্ৰেছৰ এই যি দুখন আসন অসমত এই মুহূৰ্তলৈকে সমান সমান তাই চাৰিখন আসনৰ ফলাফল আহিছে 2-2 এইটো এটা চাবলগীয়া ঘটনা হ'ব যদি 2-2 হয় মুখেৰে দুজন অতিথি সংযুক্ত হৈছে সোণেশ্বৰ পাটোৱাৰী ডাঙৰীয়া ৰাইজৰ দলৰ স্বাগতম জনাইছোঁ জ্যেষ্ঠ সাংবাদিক ৰবি শংকৰ ৰবি ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আৰু 182 এই যদি আধা সংখ্যা হাফ ৱে মাৰ্ক আমি যদি চাওঁ তেনেহ'লে 182-85 গতিকে এই পৰ্যন্ত প্ৰাথমিক ট্ৰেণ্ডছ অনুসৰি ইয়াত ভাৰতীয় জনতা পাৰ্টি অকলে 160 আৰু এই সংখ্যা 182-85 ডাঙৰ খবৰ আহিছে সৰ্বানন্দ সোণোৱাল লিড আছে লিডত আছে এইখিনি মুহূৰ্তত ডিব্ৰুগড় সমষ্টিত ডাঙৰ খবৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল য'ত ডিব্ৰুগড় সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল তেওঁ এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি থকাৰ খবৰ আহিছে আমাৰ হাতলৈ পৰাগমণি আদিত্য হয় এটা গুৰুত্বপূৰ্ণ কথা ৰবি শংকৰ ৰবি ডাঙৰীয়া আমি স্ক্ৰীণত দেখুৱাইছোঁ যদি হাফৱে মাৰ্ক চাই তেনেহ'লে এই আৰ্লি ট্ৰেণ্ড অনুসৰি 182 গতিকে NDAৰ চৰকাৰ গঠন হোৱাৰ স্পষ্ট এটা জনাদেশ আছে কিন্তু কংগ্ৰেছৰ নেতৃত্বাধীন মৰ্চাই যোৱাবাৰতকৈ বহু আসন বেছি পাব এই কথাটো স্পষ্ট হৈ পৰিছে দুটা ইণ্ডিকেশ্যন দুটা ইংগিত ইয়াৰ পৰা ট্ৰেণ্ড ধৰিব পৰা যায় ৰবি শংকৰ ৰবি ডাঙৰীয়া অসমত 2-2 এক্সিট পলত যে দেখাইছিলে NDA এলায়েন্স ইমান ছিট পাব এইটো চাবলৈ কথা NDA লিড কৰি আছে আৰু এইটো তেনেকুৱা এটা ইণ্ডিকেশ্যন আৰম্ভ হৈছে কিন্তু কিমান ওপৰলৈ যায় কিমান ছিট পায় এইটো চাব লাগিব আৰু কংগ্ৰেছক যিমান ইণ্ডিয়া এলায়েন্সক যিমান বেয়াকৈ দেখুওৱা হৈছিলে এইটো কেনেকুৱা তেখেত ভাল কৰিব পাৰে ৰিজাল্ট অসমৰতো দুটা দুটা চলি আছে এইবাৰ কিন্তু মই চালোঁ News18ৰ যে ছাৰ্ভে আছিলে বা এক্সিট পল আছিলে বা বেলেগ বেলেগ এজেঞ্চিৰ আছিলে তো এইটো বেছি মানে মই ভাবো যে ৰিজাল্ট হ'ব লাগে তাৰ আশে পাশে থাকিব লাগে আমাৰ ছাৰ্ভে হয় পাটোৱাৰী ডাঙৰীয়া অসমত এই পৰ্যন্ত পাঁচখন আসনৰ 3খন ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁট আৰু 2খন আসনত কংগ্ৰেছৰ অগ্ৰগতি খন্তে সময়ৰ লগে 2-2 হৈছিল কিন্তু সৰ্বানন্দ সোণোৱাল যোগ হৈছে ন আমি আগতে কৈছোঁ যে অসমত পাঁচখন এলায়েন্সে পাব মিত্ৰজোঁটৰ এলায়েন্সে বিৰোধী মিত্ৰজোঁটৰ এলায়েন্সে পাব আৰু সেই গতিত আগবাঢ়িছে আৰু কিছু সময় অপেক্ষা কৰক অসমত পাঁচখনলৈ গতি কৰিব এলায়েন্সে পাঁচখনলৈ গতি কৰিব হয় এই মুহূৰ্তত যি পৰিসংখ্যা গৌৰৱ গগৈ অগ্ৰগতি লাভ কৰি আছে অৱধাৰিতভাৱে গৌৰৱ গগৈ এইবাৰ যথেষ্ট শক্তিশালী প্ৰাৰ্থী আৰু গৌৰৱ গগৈ জয়ী হ'ব বুলিও কংগ্ৰেছ বা বিৰোধী পক্ষই বা বহুতে কৈছে একে সময়তে সাহসীয় পক্ষই দাবী কৰিছে যে যেনে তেনে হ'লেও কম ভোটৰ ব্যৱধানত হ'লেও তপন গগৈ জয়ী হ'ব দেখা যাওক কিন্তু এই মুহূৰ্তলৈকে গৌৰৱ গগৈ শক্তিশালী স্থিতিত প্ৰাথমিক যি ধাৰা এই প্ৰাথমিক ধাৰা বিশেষকৈ পোষ্টেল বেলটৰ সংখ্যা অৱশ্যে পোষ্টেল বেলট একেবাৰে কম নহয় 17,000 পোষ্টেল বেলট হৈছে আৰু তাত গৌৰৱ গগৈ আগবাঢ়ি আছে তপন কুমাৰ গগৈ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী তেওঁ সাংসদ তপন কুমাৰ গগৈ পিছ পৰি আছে এইবাৰ তপন কুমাৰ গগৈ নিমাত আছিল তেওঁ কথা বতৰা কোৱা নাই তেওঁৰ গণসংযোগ বেয়া এই ধৰণৰ বিষয়সমূহ তেওঁ শিৱসাগৰ যোৰহাটৰ কাৰণে কাম কৰাত ব্যৰ্থ হৈছে এই অভিযোগসমূহ আনিছিল কংগ্ৰেছৰ পৰা আৰু কংগ্ৰেছৰ প্ৰাৰ্থীয়ে আনিছিল তাৰ বিপৰীতে বিজেপিয়ে কংগ্ৰেছৰ বিৰুদ্ধে তেওঁলোকৰ বংশবাদকে ধৰি কেইবাটাও বিষয় লৈ পেলাই নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা কৰিছিল তুমুল যুঁজ হৈছিল আৰু তাৰ মূৰকত ইভিএমত ভাগ্য বন্দী হৈছিল আৰু এই মুহূৰ্তত পোষ্টেল বেলটৰ ফল দিগন্ত আছে দিগন্ত পোষ্টেল বেলটৰ অগ্ৰগতি হয়তো পোষ্টেল বেলটৰ গণনা শেষ হোৱা নাই 9খন টেবুলত পোষ্টেল বেলটৰ গণনা হৈছিল কি আপডেট আছে
নিশ্চয়কৈ এই মুহূৰ্তত আমি সঠিকভাৱে আপোনাৰ আপডেট দিব নোৱাৰিম, যিহেতু চাৰে আঠ বজাৰ লগে লগেহে আচলতে গণনা ডিক্লেয়াৰ ফৰ্মেল ডিক্লেয়াৰেশ্যন কৰিব, আৰু চাৰে আঠ বজাৰ লগে লগে যিহেতু আন যি আচলতে ই ভি এমৰ ভোট গণনা আৰম্ভ হ'ব, আৰু এই মুহূৰ্তত আমি যদি চাওক প্ৰাগমূলী আয়ুক্ত, আমি এই কথাটো উল্লেখ কৰিব লাগিব যে আপুনি এই কথাটো আপুনিও উল্লেখ কৰিছে যে বেলটৰ ভোট সৰ্বাধিক, আৰু সেয়াই যে গৌৰৱ গগৈৰ আচলতে অগ্ৰগতি নিশ্চিত কৰিব এই কথা নহয়, যিহেতু 13,89,000 ভোট পলিং হৈছে, আৰু এই ক্ষেত্ৰত যদি আমি চাওঁ যিহেতু পুৱাৰ ভাগৰ পৰা আমি যি দেখিছোঁ যে দুয়োটা দলেই একেবাৰে স্থিতি আছে, আত্মবিশ্বাসী, প্ৰবল আত্মবিশ্বাসী হৈ আছে। আজি যদি কওঁ গৌৰৱ গগৈ হওক বা তপন গগৈ হওক, দুয়োগৰাকীৰ সমৰ্থকেই হওক, বা এই মুহূৰ্তত আচলতে আমি ব্যাখ্যাতকৈ আমি ফেক্টছৰ ওপৰত গুৰুত্ব দিম। গৌৰৱ গগৈ ক'ত আছে? হয়, গৌৰৱ গগৈ ক'ত আছে এই মুহূৰ্তত? গৌৰৱ গগৈ এই মুহূৰ্তত সোণাৰীত আছে বুলি আমি জানিব পাৰিছোঁ, যোৰহাটত আৰু কিছু সময়ৰ পিছত আহিব। এই মুহূৰ্তত সোণাৰীত গৌৰৱ গগৈ আছে আৰু তপন গগৈও সোণাৰীতে এই মুহূৰ্তত দুজনত আছে। এবাৰ আমি এটা ষ্টাইল প্ৰদৰ্শন কৰিছোঁ আজি এই মুহূৰ্তত পোৱাৰ।